বিৰতিৰ পাছত স্বাগতম জনাইছো মই এক্সকিউজ মি বুলি মাতিবলৈ আজি বহু সংস্কৃতিৰ প্ৰেমিকৰ ওচৰলৈ আহিছো আৰু এওঁলোক হৈছে উঠি অহা প্ৰজন্ম আৰু এওঁলোকে বিহুৰ প্ৰতি যি আকৰ্ষণ এই আকৰ্ষণে সঁচাকৈ সকলোকে মোহিত কৰিছে আৰু তেওঁলোকৰ চাৰিওফালে তেওঁলোকৰ অভিভাৱকসকল আছে যিসকলে শিকি আছে তেওঁলোকৰ অভিভাৱক আমি দেখা পাইছোঁ তেওঁলোকক মই স্বাগতম জনাইছোঁ এই অনুষ্ঠানলৈ আপোনালোকে এই মই মানে এটা কথা সুধিব মন গ'ল আজি যে এতিয়া ইলেকশ্যন আৰু বিহু সমানে চলিছে সব মানুহ বহুত মানুহ ইলেকশ্যনত ব্যস্ত হৈ আছে আপোনালোকে ইয়াত কি কৰি আছে আমি মানে ল'ৰা ছোৱালীবোৰক যাতে অকণ বিহুটো বেছি ভালকৈ জানক আৰু এইটো কাৰণে দিব বিচাৰিছোঁ শুনি লোৱাৰ ৱৰ্কশ্বপ চলি আছে বুলি মানে ভালকৈ শিকক প্ৰতি বছৰে আহে নে এবাৰ নাই মই মোৰ এবাৰ ফাৰ্ষ্ট টাইম হয় কেনেকুৱা অভিজ্ঞতা কেনেকুৱা পাই আছে নাই বহুত ভালকৈ শিকাইছে ভাল লাগিছে আৰু আপোনাৰ ছোৱালী আছে নে ল'ৰা ছোৱালী হয় ছোৱালী বিহু নাচি আছে নাচি আছে আপুনি বিহু নাচে নেকি পাপাই কৈছে কাৰণে আহিলো তাৰমানে মাক দেউতাকৰ যিটো আগ্ৰহ এইটো অতি শলাগ লবলগীয়া কথা কাৰণ তেওঁলোকৰ আগ্ৰহটো মাক দেউতাকৰ পৰা জন্ম হৈছে আপোনালোকক অশেষ ধন্যবাদ বাইদেউ হয়নে বাৰু কথাটো হয় আমাৰ অসমৰ সংস্কৃতি যিটো বিহু প্ৰতিশাসন বিহু সেইটো আমি ৰক্ষা কৰিব লাগিব নিজৰ সংস্কৃতিটো সেইকাৰণে লৈ আহিছো মাক দেউতাক আমি বিহু বলিয়া বিহু বলিয়া দেউতাক বিশেষকে আৰু বিহু এনে গাই নে কেতিয়াবা ঘৰত এনে ভাত পানী বনাই থাকো বাথৰুম হেৰি পাকঘৰ এইকেইদিনটো এতিয়া আৰু বতাহ মাৰিছে লঠঙা হৈ গৈছে গছৰ ডাল আকৌ বসন্ত আহিছে কেনেকুৱা বিহু মনত আহে আপোনাৰ গতিকে বিহুটো মনত মানে বহাগত বেছি আহে আৰু এনেই বিহু সদায়ে থাকে মনত গতিকে বহাগত বুলি বেছি আৰু সেইকাৰণে লৈ আহিছো ছোৱালী বিহু নাচিছে খুব ভাল কাম কৰিছে ছোৱালী বয়স কিমান হৈছে সৰু 7 প্লাছ কিন্তু এই এতিয়াৰ পৰা দিয়া আগ্ৰহটোৱে ভৱিষ্যতে কামত কৰিব কামত আহিব হয় তাই 3 বছৰমানৰ পৰা নাচিছে বিহুটোত বেছি ইণ্টাৰেষ্ট খুব ধুনীয়া খুব ধুনীয়া আপোনাৰ কেনে লাগি আছে এই পৰিৱেশ খুব ভাল লাগিছে দেখিছো মানে দেউতাকসকল কামে কামে যায় কাৰণে এক্সকিউজ এটা হয় আৰু ন সেইটো সেইটো হয় পিছে সেইটো নোহোৱা নহয় আৰু যিমান কষ্ট তুমিয়ে লৈ আহাগৈছো এনেকে কয় নে কেতিয়াবা নাই নাই সেইটো কোৱা হোৱা নাই পিছে আহো যেতিয়া আৰু একেলগে লৈয়ে যাওঁ একেলগে লৈ যাওঁ এগৰাকী দেখিছো কিন্তু অভিভাৱকে যেন পাইছো হয়নে বাৰু এই আহিছে ক'ত আমাৰ নোহোৱা নহয়তো আহক ভাল লাগিছে আপোনাৰ হাজবেণ্ড দুইজন একেলগে বোলে মই অকলে কিয় যাম আপুনিও যাব লাগিব মই একচুৱেলি মানে খেলৰ লাইনৰে মানুহ কিন্তু মোৰ ছোৱালী আৰু মাকে মানে বিহু ইয়াৰ কাৰণে মানে ইণ্টাৰেষ্ট আছে সেইকাৰণে লৈ আহিলোঁ বৰ ভাল কৰিলে ভাল লাগিছে হয় আৰু এই চাৰিওফালে যদি আমি মন কৰোঁ চব অভিভাৱকে হয়নে বাইদেউ আহক অকণমান কিমান সময় বহি থাকিব লাগে ইয়াতে মই এই পৰিৱেশটোৰ মাজলৈ পোনে পোনে গুচি গৈছো এই পৰিৱেশটো আপোনালোকক দেখুৱাইছো কণমানিসকলৰ নৃত্য বিহু নৃত্য Bye.
আমি পেপার বিশেষ মাত আমি শুনিছো, পেপার টিহিটি মাত নহয়নে? আপনি বাহিও বজাইছে সুন্দৰ, লগত আমাৰ বিহুৰ অন্যতম অলংকাৰ হৈছে গগনা। গগনা, গগনা মানে লাহৰি গগনা, আগলি বাহৰে লাহৰি গগনা বুলি কয়। কেনেকে গায় আছে বিহু ফাকি, কেনেকে আছিলে? হয়া গলি বাহৰে লাহৰি গগনা, ঐ লাহৰি গগনা, ঐ গগনা কিহেৰে, গগনা কিহেৰে বা। এতিয়া এই গগনা পালে দুচতি মাজতে চতি, ঐ মাজতে চতি, ঐ উশাহৰে টিপতে, উশাহৰে টিপতে বাও। এই গগনাৰ মাতটো আমি শুনি ল'ম এতিয়া। ধুনীয়া, এইটো কেনেকে বাই? উশাহৰ টিপতে, উশাহৰ টিপতে, উশাহৰ টিপতে। আকৌ বিহু ফাকিত গায়ো থৈছে, গায়ো থৈছে। কিন্তু এটা কথা মন কৰিব লাগিব, ইহঁতৰ কপালৰ আধাখিনি নাইকিয়া কৰি দিছে, চাওক এই ফুট চাওক। কোনে দিছে ফুটটো? একদম কমপ্লিট নাচনি হৈ গৈছে, যদিও নাচনি যদিও চাপৰ হৈ আছে, ওখ হ'ব আৰু এতিয়া। কিন্তু দেশে পোচাকে কমপ্লিট আৰু ন, সাজ পোচাক ধুনীয়া হৈছে। কি নাম তোমাৰ? মৃদুস্মিতা নাথ। আৰু ইমান ধুনীয়া গাইছে, শিকি আছা এতিয়া নহয়নে? নাচিব পাৰিবা আৰু এতিয়া, বিশ্বাস আহি গৈছে। বিহু অকণ গাই দিয়া। কোনে সাজি দিব লাহৰি গগনা, কোনে শিকাই দিব গাবলৈ যোজনা, কণমানি ছোৱালী। নাই শিকি আছেতো, এতিয়া ঠিক হ'বগৈ আৰু, কাইলৈ পঢ়িলে ভিতৰত ঠিক হৈ যাব নহয়নে? আচ্ছা অসমৰ এটা কথা মই সুধিম, এই কণমানিসকলৰ মাজত তুমি নাচিব পাৰিছা নে নাই? ধুনীয়া নাচি আছা, মই দেখিছোঁ আকৌ তুমি ৰৈ আছা কিন্তু নাচিব শিকি আছা, হয়নে নহয়? ধুনীয়া হৈছে দেই, নামটো কি তোমাৰ? দিশা, বৰ ধুনীয়া হৈছে। আৰু সকলোকে মই দেখুৱাই দিছোঁ, এয়া এনেকৈ হাতটো নাচি দিয়াচোন অকণ, ঘূৰাই দিয়া। এয়া চাওক কিমান ধুনীয়া লাগিছে, ইহঁত ডাঙৰ হোৱাৰ লগে লগে নাচনী এজনী এজনী হৈ যাব। মই সকলোকে উদ্দেশ্যি, অভিভাৱকসকলো আছে, শিশুসকল আছে, আৰু আমাৰ প্ৰশিক্ষকসকল আছে, প্ৰশিক্ষাৰ্থী সকলোকে উদ্দেশ্য কৰি এক্সকিউজ মি এটা প্ৰশ্ন, বিহু আমাৰ অসমৰ তাঁতশালত বোৱা অসমৰ প্ৰতীক চিহ্নটো কি? মই এফালৰ পৰা আৰম্ভ কৰিছোঁ। গামোচা। কি কৈছে বাইদেউ? গামোচা। গামোচা, আৰু কোনোবাই ক'ব নেকি? গামোচা, বিহুৱান। বিহুৱান বা গামোচা, মানে তাঁতৰ শালত বোৱা অসমৰ প্ৰতীক চিহ্নটো কি? গামোচা। একদম কনফাৰ্ম? কনফাৰ্ম, গামোচা। তলাটো মাৰি দিওঁ, তলাটো মাৰি দিয়ক, গামোচা যায়। তেনেহ'লে পলাইছিলে কিয় প্ৰথমে? নাই পলোৱা। কিন্তু এটা কথা ঠিক, আপুনি এইফালে মানে মানে ভুল হ'বনে শুদ্ধ হ'ব ভাবি থাকোঁতে সেইফালৰ পৰা এজন ডেকাই চিঞৰি কৈ দিছিলে। নহয় মানে মই ফটোৰ পোষ্ট দি আছিলো, তাতে আপুনি সুধি দিলে পটককে আৰু অকণমান হৈ গ'ল। এইটো কিন্তু আপোনাৰটো শুদ্ধ, মোৰটো ভুল দেই, ফটো পোষ্ট দি আছিলে, মই মিছা ক'লে কিডাল হ'ব, হয়নে নহয়? যি নহওক এটা হাত চাপৰি হৈ যাব লাগে। যুৱকজনে প্ৰথমতে কৈছিলে নামটো কি তোমাৰ? কুশল পামেগাম। ক'ত ঘৰ? ডিব্ৰুগড়। ডিব্ৰুগড়, উজনিৰ এই যুৱক এই বিহুৱা ডেকাক এই উপহাৰটো দি দিছোঁ এটা হাত চাপৰি। এইবাৰ মই আৰু এটা বিদায় লোৱাৰ আগত শেষত সুধিম এটা কথা, এইটো হৈছে, এইটো সকলোৱে জানেই আৰু যে খাওঁতাই পেলাই দিয়ে, কিনোতাই কিনে, বেচোতাই বেচ। বাইদেউ ওচৰত থকা মুনাফা আদায় কৰিছে এইটো, মই বাইদেউ ওচৰত কৈছোতো, এইটো বাইদেউৱে ডাইৰেক্ট নাচি দিছে। কেনেকে গছত থাকোঁতে তেজপাতটো এনেকেই নাচে, কিনোতাই কিনে, ৰান্ধোতাইও ৰান্ধে, কিন্তু যোনে খাই খাই পেলাই পেলাই দিয়ে। কিমান ধুনীয়া একশ্যনত দিছে এইটো, মই কাট কেমেৰা একশ্যন ক'বই নালাগে। বাইদেউ কিন্তু এনেকুৱা লাগিছে যে নাচোতে নাচোতে নাঙত এইটোনো কি দশিৰিয়া পিঙত, এইটোও পাৰিব যেন লাগিছে। নাচোতে নাচোতে নাঙত নাঙত এইটোনো কি দশিৰিয়া পিঙত, চেৰেকী মহুৰা, মই কোৱা নাই পাৰিব যেন লাগিছে। বাইদেউ তামাম নাচনি যেন পাইছোঁ, তাৰমানে বাইদেউক যদি কওঁ যে সানমিহলি নৃত্য মাৰিবলৈ চব নাচি দিব, বিহু, মডাৰ্ণ, ৱেষ্টাৰ্ণ, ভাংৰা চব একেলগে নাচি দিব পৰা ক্ষমতা আছে। বাইদেউ নামটো কি ক'লে? দীপিকা বড়ো। দীপিকা বড়ো বাইদেউৰ যিটো উৎসাহ, এই উৎসাহটোৰ কাৰণে এটা হাত চাপৰি হ'ব লাগে। এইটো বাইদেউলৈ দি দিছোঁ,
বাইদেউ কৈ দিয়ক এইটো কাইলৈ ৰাতিপুৱা এপিয়লা চাহ ইয়াতে খাম। কাইলৈ বুলি নহয়, আজি গৈ সদায় এপিয়লা চাহ খাম। মোৰ প্ৰয়োজনো আছিলে এনেকুৱা ডাঙৰ কাপ এটা, ভাগিলে আগৰ কাপটো ভাগিলে, এইটো খাম দেই। খুব সুন্দৰ, খুব সুন্দৰ। এনেই আপুনি দিনটোত কেইবাৰ লগায়? মানে লিপষ্টিকৰ কথা কৈছো, লিপষ্টিক মই অফিচলৈ যাওঁ, মই ৰেলৱেত চাকৰি কৰোঁ, সেই সূত্ৰে মই টিফিন খাই উঠি এবাৰ লগাওঁ, মৰ্ণিং এবাৰ, দুবাৰ দুবাৰ হয়। ঠিক আছে, এতিয়া মই এনেকুৱা এটা কথা কৈ দিম, আপুনি পাৰিবই মানে এইটো, আৰু সেইটো পাৰাৰ পিছত হয়তো অকণ খহি যাব পাৰে, মানে লিপষ্টিকৰ কথা কৈছোঁ, এইটো খহি যাব পাৰে। সেইটো হৈছে যে আলু পিটিকিলে পিটিকিবি, নিপিটিকিলে নিপিটিকিবি, আলু পিটিকিলে পিটিকিবি, নিপিটিকিলে নিপিটিকিবি, এইটো পাঁচবাৰ আপুনি যুদ্ধ কৰক। অকণমান আপোনাৰ সাহস দেখি মোৰ ভাল লাগি কাৰণে কৈছোঁ, আলু পিটিকিলে পিটিকিবি, নিপিটিকিলে নিপিটিকিবি, আলু পিটিকিলে পিটিকিবি, নিপিটিকিলে নিপিটিকিবি, এনেকৈ আলু পিটিকিলে পিটিকিবি, নিপিটিকিলে নিপিটিকিবি, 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 আলু পিটিকিলে পিটিকিবি, নিপিটিকিলে নিপিটিকিবি। এটা হাত চাপৰি বড়ো বাইদেউক মানি গৈছোঁ আজি। যি নহব, সকলোকে ধন্যবাদ জনাইছোঁ, আৰু এই সুন্দৰ পৰিৱেশটো গঢ় লৈ উঠিছে এই শিল্পগ্ৰামৰ বাকৰিত, আৰু এয়া গঢ় লৈ উঠিছে এই উদ্যোক্তাসকলৰ কাৰণে, তেওঁলোকক সেই ধন্যবাদ জ্ঞাপন কৰিছোঁ। এওঁলোকক আগুৱাই অনা এই পৰিৱেশটো গঢ়ি তোলাৰ যি মানসিকতা, এই মানসিকতাটোৰ বাবে এটা সকলোৱে হাত চাপৰি বজাই দিব লাগে। এক্সকিউজ মি, এই অনুষ্ঠান বিশেষ অনুষ্ঠানৰ জৰিয়তে